पावे पूरी होरी करूं हूं कातुरी प्राण राखु विमूर প্রত্যেক অঞ্চলৰ ভিতৰত বিভিন্ন শিক্ষা অনুষ্ঠানত তেখেতৰ ওপৰত লিখা কিছুমান জীৱনী তেখেতৰ নিজে প্ৰকাশ কৰা তেওঁৰ কিতাপখিনি প্ৰত্যেক অঞ্চলৰ প্ৰায় তিনিটা বা চাৰিটা কলেজৰ তেওঁলোকৰ লাইব্ৰেৰীৰ কাৰণে দিয়া গৈছে, যাৰ ফলত নৱপ্ৰজন্মই আজিৰ পৰা 15-20 বছৰ পিছত সেই সময় নৱপ্ৰজন্মই মনত বা অধ্যয়ন কৰিব পাৰিব কি কেনেদৰে 2001 চনৰ পিছত অসমত সকলে সেই সময়ে ৰাজনীতিবিজ্ঞ অন্ধাৰ পৰা পোহৰলৈ গৈছে।